হয়, আজি দুপৰীয়া প্ৰায় 2 বজাত গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ ঠাণ্ডা বিচাৰি এটা কোকাকলা কিনি খাইছিলোঁ। সেই কোকাকলাটোৰ ভিতৰত আপোনাৰ গোটেইখিনি আপোনাৰ কোকাকলাৰ বদলি ফেনাইল সোমাই আছিলে, ৰং বৰণ সকলো একেই দেখাত মানে ধৰিব পৰা নাছিলোঁ। হঠাৎ কাপোৰটো খুলি পেলাই মুখত দি দিয়াৰ পিছত গম পাইছোঁ যে সেইখিনি ফেনাইল, বহুত বেছি কাঢ়া ফেনাইল আৰু মানে। তাৰপৰা ফেনাইলখিনি লৈ পেলাই এতিয়া কি কৰিম মই, দোকানীটো ধৰক দোষেই নাই, দোকানখনৰ পৰা কিনি খাইছোঁ, চিল পেক আছিলে, চিল মই নিজে খুলিছোঁ, সেইটো দোকানৰ কোনো দোষ নাই। এইটো কোকাকলা যোনে য'ত মানে পেকেট কৰিছে, যোনে বস্তুটো বটলিং কৰিছে, যোনে চাপ্লাই কৰিছে, তেওঁলোকৰ ওপৰলৈ অকণমান ব্যৱস্থাটো কৰক, তদন্ত কৰক। সেয়ে লৈ পেলাই মই সদৰ থানাত আহিছোঁ, আহি এতিয়া অফিচাৰৰ লগত, এইটো নিকামুল পৰুৱা চাৰিআলি বা ডিপাৰ্টমেণ্টেল ষ্ট'ৰ নিকামুল চাৰিআলি পৰুৱা, চিল আছিল, হয় চিল আছিল। কিমান এমএলৰ? এইটো 250 ML, 20 টকা তাৰ MRP আছিলে। হয়, এইটো মই দুটা কিনিছিলোঁ, মোৰ লগৰ এজনৰ আৰু মই দুজন বন্ধুৰ লগত আছিলোঁ। নাই নাই, এটা এটা ঠিকেই আছে, এটা অলপ মানে টেষ্টটো অলপ কোকাকলাতকৈ পৃথক হয় এইটো, কিন্তু ফেনাইল নাই তাতে, ফেনাইল নাই, এটা সম্পূৰ্ণ ফেনাইলেই হয় গোটেইখিনি। আপুনি চিল নিজে? হয়, নিজে খুলিছোঁ, চিল নিজে খুলিছোঁ।